নমস্কাৰ মই আপিউল ৰহমানৰ স্বাগতম জনাইছোঁ এই ইউটিউব চেনেললৈ ছাৰ আজি আমি পঢ়িম ক্লাছ ছেভেনৰ বিজ্ঞানৰ যিটো চেপ্তাৰ চেভেন আছে ৱেডাৰ ক্লাইমেট এণ্ড এডাপটেশ্যন অফ এনিমেলছ টু ক্লাইমেট অসমীয়াত দিছে চেপ্তাৰ চেভেনটো যে বতৰ জলবায়ু আৰু জলবায়ুৰ লগত প্ৰাণীৰ অভিযোজন এইটো এটা খুবেই এটা ইম্পৰ্টেণ্ট অধ্যায় তোমালোকৰ ছাইন্সৰ ইয়াৰ পৰা বহুতো প্ৰশ্ন আহে ছাৰ আজি আমি তোমালোকৰ প্ৰশ্নাবলী দিয়া আছে অনুশীলনী দিয়া আছে এক্সাৰচাইজ ওৱান ছিক্সটি ফাইভত এক্সাৰচাইজ দিয়া আছে আৰু অসমীয়া যি দিয়া আছে ওৱান ছিক্সটি ছিক্স পেজত অনুশীলনী আমি অনুশীলনীৰ প্ৰশ্নকেইটা সমাধান কৰোঁ তাৰপিছত আমি পাঠৰ ভিতৰৰ পৰা তোমালোকৰ প্ৰশ্ন কাটে সেইখিনিও আমি সমাধান কৰিম চ' প্ৰথমতে আমি অনুশীলনীখিনি সমাধান কৰোঁ অনুশীলনী এক্সাৰচাইজ এক্সাৰচাইজৰ প্ৰশ্নখিনিও কিন্তু ইম্পৰ্টেণ্ট এইবিলাকৰ পৰা পৰীক্ষাত প্ৰশ্ন আহিব লগতে এন চি কিউ আহিব আৰু পাঠৰ ভিতৰৰ পৰা আহিব সম্পূৰ্ণখিনি দি দিম তোমালোকে চেনেলটো বহুতে এতিয়ালৈকে ছাবসক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'বাচোন চেনেলটো আপি এল ৰহমান চেনেলটো চ' অনুশীলনী এক্সাৰচাইজৰ এক নম্বৰ প্ৰশ্ন দিছে যে নেম দ্য এলিমেণ্টছ ডেট ডিটাৰমাইন দ্য ৱেডাৰ অফ এ প্লেচ অসমীয়াত দিছে ঠাই এখনৰ বতৰ নিয়ন্ত্ৰণ কৰা কাৰকসমূহৰ নাম লিখা চ' আমি প্ৰথমে ইংৰাজী দি চলিউচন কৰোঁ ইংৰাজী দি লিখিবা যে টেম্পেৰেচাৰ হিউমিডিটি ৰেইনফল এণ্ড উইণ্ড আৰ দ্য এলিমেণ্টছ ডেথ ডিটাৰমাইন দ্য ৱেডাৰ অফ এ প্লেচ আৰু অসমীয়াত লিখিবা যে এখন ঠাইৰ বতৰ নিয়ন্ত্ৰণ কৰা কাৰকসমূহ হৈছে উষ্ণতা আৰ্দ্ৰতা বৰষুণৰ পৰিমাণ বতাহৰ গতি আদি ঠিক আছে এতিয়া দুই নম্বৰ প্ৰশ্ন হুৱেন আৰ দ্য মেক্সিমাম এণ্ড মিনিমাম টেম্পাৰেচাৰ লাইকলি টু অকাৰ ডুৰিং দ্য ডে' ভেৰী ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো যে দিনটোৰ ভিতৰত কেতিয়া উচ্চতম আৰু ন্যূনতম উষ্ণতা আশা কৰা যায় এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আমি ইংৰাজী দি এনচাৰ কৰিম প্ৰথমত যে মেক্সিমাম টেম্পাৰেচাৰ অকাৰ ডুৰিং ডে টাইম ডে' টাইমত মেক্সিমাম টেম্পেৰেচাৰ থাকে আৰু এণ্ড আফটাৰনুন টু বি প্ৰিচাইজ হুৱাৰচ মিনিমাম টেম্পেৰেচাৰ অকাৰ আৰ্লি ইন দ্য মৰ্ণিং চ' গতিকে মেক্সিমাম টেম্পাৰেচাৰ অকাৰ ডুৰিং ডে টাইম আফটাৰনুন টু বি প্ৰিচাইজ গতিকে আফটাৰনুন মানে পিছবেলা আৰু কেতিয়া মিনিমাম হয় আৰ্লি মৰ্ণিঙৰ ৰাতিপুৱা অসমীয়াত কৰিম যি উত্তৰ দিনটোৰ উচ্চতম উষ্ণতা সাধাৰণতে পিছবেলা আৰু নিম্নতম উষ্ণতা পোৱাৰ ভাগত আশা কৰা যায় তিনি নম্বৰৰ প্ৰশ্নবিলাক দিছে যে খালী ঠাই পূৰ কৰা এই নম্বৰ দিছে যে সুদীৰ্ঘ সময় ধৰি লোৱা বতৰৰ গৰম ডেছ বল ডেছ বোলে গতিকে জলবায়ু বোলে খালী ঠাইত মই ডাইৰেক্ট এনচাৰ দি দিছো জলবায়ু বোলে ঠিক আছে তাৰপিছত দুই নম্বৰ দিছে যে এখন ঠাই য'ত বৰষুণৰ পৰিমাণ কম আৰু উষ্ণতা গোটেই বছৰ ধৰি বেছি সেই জলবায়ু শুকান আৰু গৰম তিনৰ ছি নম্বৰটো যে জলবায়ুৰ চৰম অৱস্থাত থকা পৃথিৱীৰ দুটা অঞ্চল হ'ল ডেছ ডেছ দি আছে ডেছ আৰু ডেছ গতিকে মেৰু অঞ্চল আৰু গ্ৰীষ্মণ্ডলীয় অঞ্চল ঠিক আছে এতিয়া তিনি নম্বৰবিলাক ইংৰাজী মাধ্যম দি চাম ইংলিছ মিডিয়ামত দিছে যে ফিল ইন দ্য ব্লাংকছ তিনৰ এক দ্য এভাৰেষ্ট ৱেডাৰ টেকেন অভাৰ এ লং টাইম ইজ কল্ড ক্লাইমেট খালি থৈ যাব ক্লাইমেট আৰু দুই নম্বৰ এপলেছ ৰিভাইছে ভেৰি লিটিল ৰেইনফল এণ্ড দ্য টেম্পাৰেচাৰ ইজ হাইলি থ্ৰু আউট দ্য ইয়াৰ দ্য ক্লাইমেট অফ দেট প্লেচ উইল বি হট এণ্ড ড্ৰাই ঠিক আছে তাৰপিছত তিনি নম্বৰ যদি দিছে যে দ্য টু ৰিজনছ অফ দ্য আৰ্থ উইথ এক্সট্ৰিম ক্লাইমেটিক কণ্ডিশ্যন আৰ প্ৰথম খালী হ'ব দ্য পলাৰ ৰিজন এণ্ড দ্য ট্ৰপিকেল ৰিজন ৰিজন এতিয়া চাৰি নম্বৰৰ প্ৰশ্নবিলাক দিছে যে তলৰ অঞ্চলবোৰৰ জলবায়ু জলবায়ুৰ প্ৰকাৰৰ আভাস দিয়া প্ৰথমত এই নম্বৰ দিছে জম্মু আৰু কাশ্মীৰ গতিকে জম্মু কাশ্মীৰত কেনেকুৱা ঠাণ্ডা আৰু শুকান গতিকে ঠাণ্ডা আৰু শুকান হ'ব ইংলিছ মিডিয়ামত লিখিবা কুৱেশ্যনটো দিছে যে ইণ্ডিকেট দ্য টাইপ অৱ ক্লাইমেট অৱ দ্য ফলিং এৰিয়াছ যে জম্মু এণ্ড কাশ্মীৰ লিখিম মডাৰেটলি হট এণ্ড ৱেট ঠিক আছে তাৰপিছত বি নম্বৰ যে কেৰেলা কেৰেলা লিখিম যে গৰম আৰু সেমেকা ঠিক আছে গতিকে বি নম্বৰ টু ইংলিছত লিখিবা যে কেৰেলা যে হট এণ্ড ৱেইট তাৰপিছত চি নম্বৰ যদি দিছে যে ৰাজস্থান লিখিম শুকান আৰু গৰম ঠিক আছে ৰাজস্থান লিখিম হট এণ্ড ড্ৰাই তাৰপিছত ডি নম্বৰ যদি দিছে যে উত্তৰ পূব ভাৰত উত্তৰ পূব ভাৰত হ'ল নৰ্থ ইষ্ট গতিকে আমি য'ত বাস কৰোঁ গতিকে তাতে কি সেমেকা গতিকে সেমেকা পাহাৰ অঞ্চল থাকে বৰষুণ থাকে গতিকে সেমেকা দিম ঠিক আছে ইংৰাজীত হ'ব যে নম্বৰ যে নৰ্থ ইষ্ট ইণ্ডিয়া ৱেট মানে চাৰি নম্বৰ উত্তৰ এইখিনি পাঁচ নম্বৰ প্ৰশ্ন যে বতৰ আৰু জলবায়ু এই দুটাৰ কোনটো সঘনে সলনি হয় কুৱেশ্যন মাৰ্ক উত্তৰ কৰিম যে বতৰ সঘনে সলনি হয় গতিকে বতৰটো সঘনে সলনি হয় কিন্তু জলবায়ু ছয় মাহ তিনিমাহ মূৰি মূৰিহে সলনি হয় গতিকে বতৰটো সঘনে সলনি হ'ব ঠিক আছে গতিকে পাঁচ নম্বৰ প্ৰশ্নটো ইংৰাজী মিডিয়ামত চাম হুইচ আপ দাং চেঞ্জেছ ফ্ৰিকেণ্টলি ৱেডাৰমেট গতিকে কিছুমান বৈশিষ্ট্য যেনেকুৱা এই নম্বৰ দিছে খাদ্য হিচাপে সৰহ সময় ফলৰ ওপৰত নিৰ্ভৰশীল বগানমযুক্ত ছাল চি নম্বৰ যে প্ৰবজন হ'ব বিচাৰে তাৰপিছত ডি নম্বৰ যে ডাঙৰ মাত ই নম্বৰ ভৰিৰ পতাৰ আঠা জাতীয় আৱৰণ এফ নম্বৰ যে ছালৰ তলত চৰ্বিতৰব যি নম্বৰ বহল আৰু ডাঙৰ হাতোৰাম্বাৰ উজ্জ্বল ৰং আই নম্বৰ শক্তিশালী নেচ জে দীঘল আৰু ডাঙৰ ঠোট এতিয়া আমাক কৈছে যে প্ৰত্যেকটো বৈশিষ্টৰ বাবে সিহঁতৰ অভিযোজন গ্ৰীষ্মণ্ডলীয় বৰ্চাৰণ্য অঞ্চলৰ বাবে নে মেৰু অঞ্চলৰ বাবে তাক নিৰ্ণয় কৰা তোমালোকে এই বৈশিষ্ট্যবোৰৰ কিছুমান দুয়োটা অঞ্চলৰ বাবে অভিযোজন হ'ব পাৰে বুলি ভবানে স্বামী উত্তৰ কৰিম এনেদৰে যে উত্তৰ এই নম্বৰটো কৰিম যে খাদ্য হিচাপে সৰহ সময় ফলৰ ওপৰত নিৰ্ভৰশীল এইটো হ'ব গ্ৰীষ্ম মণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলৰ বাবে ঠিক আছে ছেই আমি ছয় নম্বৰ ইংৰাজী মিডিয়াম দি চাম গতিকে কুৱেশ্যনটো আমাক এইটো দিছে যে ফলিং আৰ চাম অফ দ্য কেৰেক্টাৰিষ্টিক অফ এনিমেল যেনেকুৱা ডায়েটছ হেভি অন ফ্ৰুথ বি নম্বৰ হোৱাইট ফ্লোট এনেকে যে নম্বৰলৈকে দি আছে এতিয়া ইংৰাজীত কৈছে যে ফৰ ইছ কেৰেক্টাৰিষ্টিক ইণ্ডিকেট হুৱেদাৰ ইট ইজ এন এডাপটেশ্যন অব ট্ৰপিকেল ৰেইন ফৰেষ্ট আৰু পলাৰ ৰিজন ডু ইউ থিংক দেট চাম অফ দিছ কেৰেক্টাৰছ কেন বি এডাপটেড ফৰ বথ ৰিজনচ আমি চলিউচন কৰিব লাগে আমি চলিউচনটো এইদৰে কৰিম যি প্ৰথমত আমাক দিছে যে ডায়েছ হেভি অন ফ্ৰুট গতিকে ট্ৰপিকেল ৰেইন ফৰেষ্ট তাৰপিছত যিটো দিছে যে হোৱাইট ফ্ল হোৱাইট ফুৰ এইটো ইষ্টেমাল কৰ এইটো হ'ব পলাৰ ৰিজন তাৰপিছত নিট টু মাইগ্ৰেট ৰুব এইটো হ'ব পলাৰ ৰিজনছ তাৰপিছত লাউড ভইচ এইটো হ'ব ট্ৰপিকেল ৰেইন ফৰেষ্ট ষ্টিকি পেয়াৰ্চ অন ফিট ট্ৰপিকেল ৰেইন ফৰেষ্ট এফ নম্বৰ হ'ব পলাৰ ৰিজন জি নম্বৰ হ'ব পলাৰ ৰিজন ব্ৰাইট কালাৰ এইটো হ'ব ট্ৰপিকেল ৰেইন ফৰেষ্ট আই নম্বৰ যে ষ্ট্ৰং টেল এইটো হ'ব ট্ৰপিকেল ৰেইন ফৰেষ্ট জে নম্বৰ লং এণ্ড লাৰ্জ ব্ৰেক এইটো হ'ব বিগ এইটো হ'ব ট্ৰপিকেল ৰেইন ফৰেষ্ট ঠিক আছে এতিয়া আমি অসমীয়াত চাম এই নম্বৰটো চালোঁ এই নম্বৰটো যিটো আছে এই নম্বৰটো হ'ব গ্ৰীষ্ম মণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলৰ বাবে বি নম্বৰ যে বগা নমযুক্ত ছাল এইটো হ'ব মেৰু অঞ্চলৰ বাবে

এতিয়া এইচ নম্বৰ যে উজ্বল ৰং লিখিম যে গ্ৰীষ্ম মণ্ডলীয় বৰ্চাৰণ্য অঞ্চলৰ বাবে তাৰপিছত আই নম্বৰ যে শক্তিশালী নেছ লিখিম যে গ্ৰীষ্ম মণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলৰ বাবে তাৰপিছত যে নম্বৰ যে দীঘল আৰু ডাঙৰ ঠট লিখিম যে গ্ৰীষ্মণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলৰ বাবে এতিয়া আমাক সাত নম্বৰ প্ৰশ্নবিলাক দিছে যে গ্ৰীষ্মণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলত বৃহৎ বৃহৎ সংখ্যক প্ৰাণী পোৱা যায় কিয় এনে হয় ব্যাখ্যা কৰা আমাক ব্যাখ্যা কৰিব লাগে ঠিক আছে চ' আমি উত্তৰটো এনেদৰে কৰিম যে গ্ৰীষ্মণ্ডলীয় বর্ষাৰণ্যসমূহ অনুকুল জলবায়ুৰ বাবে বৃহৎ সংখ্যক উদ্ভিদ আৰু এই উদ্ভিদসমূহৰ বাবে এই অঞ্চলৰ প্ৰাণীসমূহে বিভিন্ন প্ৰকাৰৰ খাদ্য গ্ৰহণ কৰাত অভ্যস্ত হয় এই অনুকূল জলবায়ু আৰু পৰ্যাপ্ত পৰিমাণৰ খাদ্যৰ বাবে লিখিম যে গ্ৰীষ্মণ্ডলীয়ে বর্ষাৰণ্য অঞ্চলত বৃহৎ সংখ্যক প্ৰাণী পোৱা যায় সাত নম্বৰ প্ৰশ্ন ইংৰাজী মিডিয়াম দি চাম যে দ্য ট্ৰপিকেল ৰেইন ফৰেষ্ট হেজ এ লাৰ্জ পপুলেশ্যন অফ এনিমেলছ এক্সপ্লেইন হোৱাই ইট ইজ শ্ব' আমি এনচাৰ কৰিম যে হট এণ্ড হিউমিড টেম্পাৰেচাৰ এণ্ড কণ্টিনোৱাছ ৰেইনফল ইন দ্য ট্ৰপিকেল ৰেইন ফৰেষ্ট চুইট দ্য ছাৰ্ভাইভেল অব মেনি এনিমেলছ হেন্স দ্য ট্ৰপিকেল ৰেইন ফৰেষ্ট হেজ এ লাৰ্জ পপুলেশ্যন অফ এনিমেলছ এতিয়া আমি আঠ নম্বৰ প্ৰশ্নটো আমি উত্তৰ কৰিম আঠ নম্বৰ প্ৰশ্নত ইংৰাজী মিডিয়াম দি চাওঁ প্ৰথমত কৈছে যে এক্সপ্লেইন উইথ একজাম্পল হোৱাই উই ফাইণ্ড এনিমেলছ অফ চাৰ্ট এণ্ড কাইণ্ড লিভিং ইন পাৰ্টিকুলাৰ ক্লাইমেটিক কণ্ডিশ্যন আমি এনচাৰ কৰিম চলিউচন কৰিম যে Animals are adapted to survive in the condition in which they live. Animals living in a very cold and hot climate must possess special features to protect themselves against extreme cold and heat. Let me example them. The example the polar bear have white fur so that they are not easily visible in the snow white background. It protects them from the predators. It also helps them in catching their prey. টু প্ৰটেক্ট দেম ফ্ৰম এক্সট্ৰিম ক'ল্ড দে হেভ টু থিক লেয়াৰ অফ ফুৰ দে অল্ছ' হেভ এ লেয়াৰ অৱ ফেট আণ্ডাৰ দেয়াৰ স্কিন ইনফেক্ট দে আৰেল ইনচুলেটেড দেট দে হেভ টু ৰিমুভ শ্লি এণ্ড অপটেইন ৰেষ্ট টু এভইড গেটিং অভাৰ হিটেড আঠ নম্বৰ প্ৰশ্নটো উঠিছে যে কিয় আমি নিৰ্দিষ্ট প্ৰকাৰৰ প্ৰাণীবিশেষ জলবায়ু অৱস্থাত পাওঁ উদাহৰণসহ বেৰণা উদাহৰণ বৰ্ণনা কৰা আমি উত্তৰ কৰিম যে আমি নিৰ্দিষ্ট প্ৰকাৰৰ প্ৰাণী বিশেষ জলবায়ু অৱস্থাত পাওঁ কাৰণ প্ৰাণীবোৰে জীয়াই থাকিবলৈ নিজকে পৰিৱেশৰ লগত খাপ খুৱাই লয় অতি ঠাণ্ডা আৰু অতি গৰম ঠাইত বাস কৰা প্ৰাণীবোৰে নিজকে অন্ততঃ ঠাণ্ডা আৰু গৰমৰ পৰা ৰক্ষা কৰিবলৈ কিছুমান শাৰীৰিক অভিযোজন কৰে তাৰপিছত লিখিম যে উদাহৰণস্বৰূপে মেৰু অঞ্চলত বাস কৰা ভালুক বগা ভালুকৰ বিষয়ে আমি আলোচনা কৰিম আমি জানো যে মেৰু অঞ্চলৰ অতিশয় মেৰু অঞ্চল অতিশয় শীতল এনে চৰম অৱস্থাত বাস কৰা বগা ভালুকবোৰে নিজকে এনে পৰিৱেশৰ লগত খাপ খুৱাই লয় সেইবাবে বগা ভালুক কেৱল মেৰু অঞ্চলতহে পোৱা যায় ন নম্বৰ প্ৰশ্ন হাউ ডু এলিফেণ্টছ লিভিং ইন দ্য ট্ৰপিকেল ৰেইন ফৰেষ্ট এডাপ্ট ইটছেলফ

এয়াৰ হেল্পছ এলিফেণ্ট টু কিপ কুল ইন দ্য হট এণ্ড হিউমিড ক্লাইমেট অৱ দ্য ৰেইন ফৰেষ্ট নম্বৰ প্ৰশ্নটো অসমীয়া মিডিয়াম দি আমি এনচাৰ কৰিম কৈছে যে গ্ৰীষ্মণ্ডলীয় বৰ্চাৰণ্য অঞ্চলত বাস কৰা হাতীয়ে কেনেদৰে নিজকে অভ্যস্ত কৰে আমি উত্তৰ কৰিম এনেদৰে ভাৰতীয় বিচবিয় গ্ৰীষ্মণ্ডলীয় বৰ্চাৰণ্য অঞ্চলত পোৱা সকলোৱে জনাৰ এবিধ প্ৰাণী হল হাতী একাধিক অভিনৱ উপায়েৰে এইবিধ প্ৰাণীয়ে বর্ষাৰণ্য অঞ্চলৰ জলবায়ুৰ লগত নিজকে খাপ খুৱাই লয় তাৰপিছত লিখিম যে হাতীৰ সুৰডালৰ সুৰডালৰ সহায়ত হাতীয়ে আহাৰ সংগ্ৰহ কৰে হাতীয়ে খাদ্যৰ বাবে হোৱা প্ৰতিযোগিতা সহজে প্ৰতিহিত কৰিব পাৰে হাতীৰ কাণ দুখন অতিশয় ডাঙৰ হোৱাৰ বাবে ইহঁতে অতি সৰু শব্দ শুনিব পাৰে কাণ দুখনে হাতীক বিচবীয় বৰ্চাৰণ্য অঞ্চলৰ গৰম আৰু আইড্ৰজল অঞ্চলত শৰীৰ ঠাণ্ডা কৰি ৰখাত সহায় কৰে এতিয়া আমাক নেক্সট কৈছে যে তলত দিয়া প্ৰশ্নবোৰৰ পৰা কোনটো শুদ্ধ উত্তৰ বাছি ওলোৱা গতিকে আমাক এম চি ইউ টাইপৰ প্ৰশ্ন দিছে ঠিক আছে যেনেকৈ দহ নম্বৰ প্ৰশ্নটো দিছে যে শৰীৰত আচ থকা মাংসহাৰী প্ৰাণী এটাই যেতিয়া খাদ্যৰ বাবে স্বীকাৰ কৰে তেতিয়া বৰ খৰকৈ গতি কৰে ইয়াক পোৱা যায় গতিকে মাংসহাৰী অৰ্থাৎ মানে বৰকৈ খৰকৈ স্বীকাৰ কৰে মানে বাঘৰ কথা কৈছে বাঘসিংহ এইবিলাক গতিকে মেৰু অঞ্চলত পোৱা যায় নে মৰুভূমি অঞ্চলত পোৱা যায় নে সাগৰত অঞ্চলত পোৱা যায় নে গ্ৰীষ্ম মণ্ডলীয়ে বৰ্ষাৰণ্যত পোৱা যায় চ' গতিকে এইটো হৈ যাব অপশ্যন ডি নম্বৰ গ্ৰীষ্ম মণ্ডলীয়ে বৰ্ষাৰণ্যত বাঘ থাকে গতিকে বাঘত পোৱা যায় বাঘ বৰ কি বৰ খংকৈ চৰি খংকৈ কৈ আছো বৰ খৰকৈ গতি কৰি স্বীকাৰ কৰে গতিকে দহ নম্বৰটো এন্সাৰ হ'ব ডি ইংৰাজী মিডিয়ামত কৈছে যে চুজ দ্য কাৰেক্ট অপশ্যন হুইচ এনচাৰ দ্য ফলয়িং কুৱেশ্যন দহ নম্বৰটো কৈছে যে এ কাৰ্নিভৰ উইথ ষ্ট্ৰিপছ অন হিজ ইটছ বডি মুভ ভেৰী ফাষ্ট হাইল কেচিং ইটছ স্প্ৰে মানে চিকাৰী চিকাৰ যেতিয়া তেওঁ শিকাৰ কৰিব যায় ইট ইজ লাইকলি টু বি ফাউণ্ড ইন এতিয়া অপশ্যন ফ'ৰ হ'ব ট্ৰপিকেল ৰেইন ফৰেষ্ট ঠিক আছে এতিয়া আমি নেক্সট এঘাৰ নম্বৰ প্ৰশ্নটো চাম এঘাৰ নম্বৰ প্ৰশ্নটো দিছে যে হুইজ ফিচাৰ্ছ এডাপ্ট পলাৰ বিয়াৰ টু লিভ ইন এ টু লিভ ইন এন এক্সট্ৰিমলি কল্ড ক্লাইমেট এক নম্বৰ দি আছে এ হোৱাইট ফ্লৰ বৰ্ড বিল' স্কিন কিন চেন্স অফ স্মেল গতিকে এইটোৱে আহি যাব এনচাৰটো ঠিক আছে এনচাৰ হৈ যাব অপশ্যনটো যে হোৱাইট ফ্ল'ৰ মানে বগা নম থাকে আৰু ফেট থাকে চৰ্বি থাকে স্কিনত ঠিক আছে গতিকে এঘাৰৰ এক নম্বৰটো আহি যাব চলিশ্যন বাকী দুই তিনি চাৰি এইবিলাক ভুল গতিকে এইবিলাক আমি চিকিৎস তোমালোকৰ পৰীক্ষাৰ কাৰণে কিন্তু ইম্পৰ্টেণ্ট এঘাৰ নম্বৰটো অসমীয়াত দিছে যে বগা ভালুকে অন্ততঃ ঠাণ্ডা জলবায়ুত বাস কৰিবৰ বাবে কি বৈশিষ্টৰে অভ্যস্ত হয় গতিকে এদিন আছে বগা ন বগা নোমৰ ছাল বি তাৰপিছত ছালৰ তলত চৰ্বি তীক্ষ্ণ ঘ্ৰাম শক্তি গতিকে অপশ্যন এই হৈ যাব বগা নোম থাকে ছালৰ তলত চৰ্বি থাকে আৰু ঘ্ৰাম শক্তিটো চেঞ্চটো বেছি থাকে সুঙাৰ চেঞ্চটো গতিকে বগা ভাল গতিকে এঘাৰৰ এ হৈ যাব এনচাৰটো বাকী বি চি ডি এইবিলাক নহ'ব গতিকে এই হৈ যাব এনচাৰটো ঠিক আছে এইটো এঘাৰ নম্বৰৰ এ এতিয়া বাৰ নম্বৰ প্ৰশ্ন যে হুইজ অপশ্যন বেষ্ট ডিছক্ৰাইব এ ট্ৰপিকেল ৰিজন হট এণ্ড হিউমিড নে মডাৰেট টেম্পেৰেচাৰ হেভি ৰেইনফল তিনি নম্বৰ দি আছে ক'ল্ড এণ্ড হিউমিড চাৰি নম্বৰ দি আছে হট এণ্ড ড্ৰাই চ' কোনটোৱে বেছিকৈ সুচায় কোনটো ট্ৰপিকেল ৰিজনক চ' গতিকে অপশ্যন আহি যাব হট এণ্ড হিউমিড ঠিক আছে হট এণ্ড হিউমিডটো ট্ৰপিকেল ৰিজনক বেছি বুজায় গৰম আৰু আদ্ৰ যিটো জলবায়ু আছে সেইটোৱে গ্ৰীষ্ম মণ্ডলীয় গ্ৰীষ্ম মণ্ডলীয় অঞ্চলত বুজায় চ' গতিকে অসমীয়াত আমি চাওঁ বাৰ নম্বৰটো অসমীয়াত চাম যে গ্ৰীষ্ম মণ্ডলীয় অঞ্চলৰ বৰ্ণনা দিবৰ বাবে আটাইতকৈ কোনটো ভাল গতিকে এই নম্বৰ হৈ যাব উত্তৰটো গৰম আৰু আৰ্দ্ৰ বাকী মধ্যমীয়া উষ্ণতা ঠাণ্ডা আৰ্দ্ৰ এইবিলাক নাই গৰম আৰু শুকান এইবিলাক নহয় এইটো হৈছে মেইন গ্ৰীষ্ম মণ্ডলীয় অঞ্চলৰ বাবে আমি গৰম আৰু আদ্ৰ পাওঁ গতিকে এই হৈ যাব এনচাৰটো গৰম আৰু আৰ্দ্ৰ ঠিক আছে বাৰ নম্বৰটো উত্তৰ এইখিনি এতিয়া আমি এইটো পাঠৰ ভিতৰুৱা প্ৰশ্নখিনিৰ উত্তৰ আমি চাই লওঁ এতিয়া আমি চাম পাঠৰ ভিতৰুৱা প্ৰশ্নৰ উত্তৰ এক্সট্ৰা কুৱেশ্যন এনচাৰ এইবিলাক তোমালোকৰ পাৰ্থৰ ভিতৰৰ পৰা তোমালোকৰ পৰীক্ষাত প্ৰশ্ন বনাই দিব পাৰে সেইকাৰণে মই দি দিছোঁ ইম্পৰ্টেণ্ট এইবিলাক যেনেকৈ এক নম্বৰ প্ৰশ্ন হোৱাট ইজ ক্লাইমেট জলবায়ু কাক বোলে আমি উত্তৰ কৰিম অসমীয়া যদি উত্তৰ কৰিম প্ৰথমত যে বহু সময় ধৰি লোৱা বতৰৰ গড় নমুনাকে জলবায়ু বুলি কোৱা হয় একচুৱেলি পঁচিছ বছৰৰ গড় নমুনা লয় তেতিয়া এটা ঠাই এখনৰ আমি জলবায়ু পাই যাওঁ গতিকে এম চি কে আকাৰে যদি প্ৰশ্ন আহে এম চি ককাৰ যে কিমান বছৰৰ আমি তথ্য লওঁ গড় লওঁ তেতিয়া আমি জলবায়ু পাওঁ গতিকে পঁচিছ বছৰৰ ঠিক আছে পঁচিশ বছর টুয়েন্টি ফাইভ ইয়ার্স ওয়াই এ আর এস ইয়ার্স গতি ইংরাজ হব এইটার অ্যান্সার যে দ্য এভারেজ ওয়েদার প্যাটার্ন টেক ওভার এ লং টাইম ইজ কল দ্য ক্লাইমেট অব দ্য প্লেস স্য গতি ক্লাইমেট অব দ্য প্লেস হয়ে আছে গতি এইখানে কাটি দিবা যে এখন তেতিয়া কথাটো কথা এই গতি যেহেতু সুদিছে হোয়াট ইজ ক্লাইমেট লিখবা যে দ্য এভারেজ ওয়েদার প্যাটার্ন টেক টেক এন এ লং টাইম ইজ কল দ্য ক্লাইমেট এইখিনি ফুল স্টপ দি দিবা হয়ে যাব গতিকে পঁচিছ বছৰৰ গড় সময় লয় এভাৰেষ্টটো লয় পঁচিছ বছৰ এইটো এম চি কিৰ কাৰণে মই এইটো এক্সট্ৰাকৈ দিছোঁ বাকী এইটোৰ এন্সাৰ এইখিনি লিখিবা এতিয়া দুই নম্বৰ প্ৰশ্নটো ইম্পৰটেণ্ট যে নেম থ্ৰী কাণ্ট্ৰিজ ছিচুৱেটেড ইন পলাৰ ৰিজন মেৰু অঞ্চলত থকা তিনিটা দেশৰ নাম লিখা ইম্পৰ্টেণ্ট প্ৰশ্ন এনচাৰ কৰিম কানাডা গ্ৰীণলেণ্ড আইচলেণ্ড অসমীয়াত উত্তৰ কৰিম যে কানাডা গ্ৰীণলেণ্ড আইচলেণ্ড এতিয়া তিনি নম্বৰ প্ৰশ্নটো দিছে যে পলাৰ ৰিজন এক্সট্ৰিমলি ডেছ মেৰু অঞ্চলত অতিশয় ডেছ কি হয় অতিশয় শীতল হয়নে গৰম হয় নে সেমেকা হয়নে ওপৰৰ এটাও নহয় কল্ড হট ৱেট চ' গতিকে মেৰু অঞ্চল অতিশয় কি হয় শীতল হয় গতিকে কল্ড হ'ব অপশ্যন এই হৈ যাব শুদ্ধোত্তৰ ইয়াত হ'ব শীতল ইয়াত হ'ব ক'ল্ড ঠিক আছে বুজি পালোঁ এতিয়া চাৰি নম্বৰ প্ৰশ্ন দিছে যে ইন হুইচ ৰিজন ছিক্স মান্থ ছান ডাজাজ নট ৰাইজ টেম্পাৰেচাৰ কেন বি এছ ল' এছ মাইনাছ থাৰ্টি চেভেন ডিগ্ৰী যে কোনটো অঞ্চলত ছয় মাহ সূৰ্য উদয় নহয় আৰু উষ্ণতা মাইনাছ থাৰ্টি ডিগ্ৰী থাৰ্টি চেভেন ডিগ্ৰী চেণ্টিগ্ৰেড হয় গতিকে পলাৰ ৰিজন ঠিক আছে মেৰু অঞ্চলত ছয় মাহলৈকে সূৰ্য উদয় নহয় আৰু উষ্ণতা মাইনাছ থাৰ্টি চেভেন ডিগ্ৰীলৈকে যায় ইমান মানে ঠাণ্ডা পৰে মেৰু অঞ্চল মানে ঠাণ্ডা পলাৰ ৰিজন এতিয়া আমি পাঁচ নম্বৰ প্ৰশ্নটো চাম যে হুইজ চাইবেৰিয়ান বাৰ্ডছ মাইগ্ৰেট ডুইডিং হট ক্লাইমেট ইন ইণ্ডিয়া টু হুইজ প্লেচেছ মানে চাইবেৰীয়াৰ পৰা ভাৰতলৈ কোনটো পৰিভ্ৰমী চৰাই গৰম দিনত ক'ত আহে গতিকে চাইবেৰীয়াৰ পৰা কোনটো চৰাই আমাৰ ভাৰতলৈ আহে আৰু ক'ত আহে চ' আমি এনচাৰ কৰিম যে চাইবেৰিয়ান ক্ৰেইন গতিকে চৰাইটোৰ নাম হৈছে চাইবেৰীয়ান ক্ৰেইন ডেট কামছ ফ্ৰম চাইবেৰীয়া টু ইণ্ডিয়া প্লেচ লাইক ভাৰতপুৰ ইন ৰাজস্থান এণ্ড চুলতানপুৰ ইন হাৰিয়ানা এণ্ড ছাম ৱেটলেণ্ড অফ নৰ্থ ইষ্ট আমাৰ অসমলৈ আহে অসমীয়াত কৰিম পাঁচ নম্বৰটো এইটো প্ৰশ্নৰ উত্তৰ যে চাইবেৰিয়ান চাৰেং যি চাইবেৰীয়ান কেৰেং আছে এইটো অসমীয়াতকৈ চাইবেৰিয়ান চাৰেং চৰাইটোৰ নাম চাইবেৰিয়ান চাৰেং ইহঁত চাইবেৰীয়াৰ পৰা ৰাজস্থানৰ ভাৰত ভাৰতপুৰ হাৰিয়ানা চুলতানপুৰ উত্তৰ পূব ভাৰতৰ জলাশয়লৈ আহে ঠিক আছে এতিয়া ছয় নম্বৰ প্ৰশ্ন নেম ফৰ এনিমেলছ লিভিং ইন দ্য পলাৰ ৰিজন মেৰু অঞ্চলত বাস কৰা চাৰিটা প্ৰাণীৰ নাম লিখা আমি উত্তৰ কৰিম শিয়াল বগা ভালুক পেংগুইন বলগাহৰিণ ইংরাজ করবা যে ফক্স পলার বিয়ার পেঙ্গুইন রেইনডিয়ার্স এটা সাত নম্বর প্রশ্ন দিছে যে নেম টু এনিমেলস লিভিং ইন ট্রপিক্যাল রেইন ফরে যে বিশ্বীয় বিশ্বীয় বর্ষারণ্য অঞ্চলত বাস করা দুটা প্রাণীর নাম লিখা আমি উত্তর করেম এলিফেন্টস হাতি দুই নম্বর লিজার্স জেঠি তারপর আট নম্বর প্রশ্ন যে রেড আইড ফ্রক হ্যাভ ডেস পেটস যে ৰঙা চকোৱা ভেকুলীৰ ভৰিটো ডেছ গতিকে এনচাৰ হ'ব ষ্টিকি আঠাযুক্ত খালীখিনি হ'ব আঠাযুক্ত যি ৰঙা চকোৱা ভেকুলী আছে সেইটো আঠাযুক্ত হয় এইটোৰ ফলত তেওঁ ইহঁতে বগাব পাৰে ঠিক আছে গতিকে ইমানখিনি আছিলে পাঠৰ ভিতৰুৱা আৰু এক্সট্ৰাকৈ তোমালোকে চাবা যি তোমালোকৰ পেজ নম্বৰ ওৱান ছিক্সটি টু আছে ওৱান ছিক্সটি তোমালোকে চাবা যে সিংহনেজিয়া মেকাক বান্দৰে অৰ্থাৎ সিংহ নেজিয়া নে মেকাক বান্দৰক দাঢ়ি থকা বান্দৰ বুলি কয় আৰু দাঢ়ি থকা বান্দৰ ক'ত পোৱা যায় বুলি প্ৰশ্ন আহিলে লিখিবা যে পশ্চিম ঘাট বৰ্ষাৰণ্য অঞ্চলত বাস কৰে এই দাঢ়ি থকা বান্দৰ বা সিংহনেজিয়া মেকাক বান্দৰ ইংৰাজীত যি আছে তোমালোকৰ পেজ নম্বৰ ওৱান ছিক্সটি ওৱানত আছে ইয়াত তোমালোকে চোৱা দ্য লায়ন টেল্ড মেকাকিউক অল্ছ কল্ড বিয়াৰ্ড এপ লিভ ইন ৰেইন ফৰেষ্ট অব ৱেষ্টাৰ্ণ ঘাট গতিকে ক'ত বাস কৰা ৱেষ্টাৰ্ণ ঘাট ইন হুইচ হুইচ ৰিজন দে লিভ ৱ ৱেষ্টাৰ্ণ ঘাট ঠিক আছে যিকেই নহওক আমি সম্পূৰ্ণখিনি কৰিলোঁ আৰু চ' তোমালোকে এইবিলাকৰ বিষয়ে জানিবা আৰু টি কোনে কি ক'ড থাকে সেইটো ইম্পৰ্টেণ্ট বাকী আমি পঢ়িলোঁ যিখিনি ভিতৰুৱা বস্তু আছে গতিকে আমি নেক্সট ভিডিঅ' তোমালোকৰ যদি নেক্সট অধ্যায় আছে উইণ্ডছ ষ্ট্ৰমছ এণ্ড চাইক্লনছ বটা ধুমুহু আৰু ঘূৰ্ণিবটা স্ক্ৰীণত উঠিব তাতে ক্লিক কৰি চাব পাৰিব নহ'লে ডেছক্ৰিপশ্যনত দি আছে তাতে ক্লিক কৰি চাব পাৰিব ঠিক আছে ছ' আজিলৈকে আহোঁ বাবে টিক কেয়াৰ